এজন দুৰ্ভগীয়া যুৱক কাহিনী শুনিলে আচৰিত হ'ব আপুনি। পাৰিবাৰিক মৰম, চেনেহৰ বন্ধন, এই মানৱীয় অনুভূতিসমূহক চেৰ পেলালে সমাজৰ এচাম তথাকথিত শিক্ষিত লোকে। যোৰহাটৰ দেৱাশিষ হাজৰিকা নামৰ যুৱকজনৰ পিতৃ গৌতম হাজৰিকা এগৰাকী অধ্যৱন্ত লোক। অ' এন জি চিৰ চাকৰিয়াল পিতৃয়ে দ্বিতীয় বিবাহ কৰাইছিল। প্ৰথম পত্নীৰ সন্তান আছিল দেৱাশিষ। পিতৃয়ে দ্বিতীয় বিবাহ কৰাৰ পিছৰে পৰা বহু অৱহেলা, সংঘাতৰ মাজেৰে জীৱন পাৰ কৰিব লগা হৈছিল দেৱাশিষে। মাতৃৰ সৈতে পিতৃৰ বিচ্ছেদ হোৱাৰ পিছৰে পৰা পিতৃ আৰু আইতাকৰ সৈতে আছিল দেৱাশিষ। পিতৃ পৰিয়ালৰ পৰাও অৱহেলিত হৈ নিচাসক্ত দেৱাশিষে পাৰ কৰিছিল এক বিশৃংখল জীৱন। কেইদিনমান পূৰ্বে স্বাস্থ্যৰ অৱস্থা অতি বেয়া হোৱাত পথৰ কাষত পৰি আছিল দেৱাশিষ। দেৱাশিষক মূৰমুখ অৱস্থাত JMCHত ভৰ্তি কৰা হ'ল, কিন্তু তেওঁৰ পৰিয়ালৰ কোনেও অভিভাৱক ৰূপে পৰিচয় নিদিলে চিকিৎসালয়ত। অৱশেষত চিকিৎসালয়ত মৃত্যু হয় দেৱাশিষৰ। কিন্তু পিতৃ পৰিয়াল থকাৰ পিছতো কোনো নাহিল মৃতদেহ ঘৰলৈ নিবলৈ। শেষত দেৱাশিষৰ পিতৃগৃহৰ কোনো লোকে চিকিৎসালয়ৰ চাফাই কৰ্মীক কিছু টকা দি থৈ যোৱাৰ পিছত দেৱাশিষৰ মৃতদেহটো গৰাকীবিহীন মৃতদেহ ৰূপে চাফাই কৰ্মীয়ে সৎকাৰৰ ব্যৱস্থা কৰে। গাৰ্জেন নাথাকাৰ কাৰণে সিহঁতি লৈ আহিছে। সিহঁতিতো হেৰি DC-ৰ পৰা পাৰ্মিশ্যন লৈ সিহঁতি জ্বলাই থৈ গ'ল। মানে মেডিকেলৰ চুপাৰ আনিছিলে, হৰিজনে আনিছিলে, মেডিকেলৰ প্ৰশাসন পৰা আহিছে। নিজৰ পিতৃ মাতৃ পৰিয়াল থকাৰ পিছতো আনক্লেইম ডেড বডি ৰূপে চিকিৎসালয়ৰ চাফাই কৰ্মীয়ে দেৱাশিষৰ মৃতদেহ সৎকাৰ কৰা ঘটনাই বহুতকে সচকিত কৰি তুলিছে। বিবাহিত দেৱাশিষৰ আছে এগৰাকী কন্যা, কিন্তু আৰ্থিকভাৱে অতিকৈ দুৰ্বল কন্যাও পিতৃৰ ভৰণ পোষণ ল'বলৈ অসমৰ্থ। পিতৃ পৰিয়াল থকাৰ পিছতো দেৱাশিষে প্ৰয়োজনীয় চিকিৎসা লাভ নকৰি মৃত্যুক আঁকোৱালি লোৱাৰ পিছত গৰাকীবিহীন মৃতদেহ ৰূপে সৎকাৰ কৰা ঘটনাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দেৱাশিষৰ কন্যাই। চাকৰিয়াল UNDC অফিচাৰ কৰে, তেওঁ এতিয়া ৰিটায়াৰ হ'ল গৌতম হাজৰিকা। UNDC-ৰ ওপৰ অফিচাৰ কৰে বুলি জানো। টকা নাই বুলি ক'লে, ক'লে পেহীজনীয়ে মানে পাপা যিজনী সতীয়া মাকজীয়েক মানে ক'লে এনেকৈ বুলি যে পাপা সেই আমাৰ ককাও গাটো ভাল নাই, পইচা দিব নোৱাৰোঁ এনেকৈ বুলি ক'লে। আজিকালিতো পইচা হাতে হাতে দিব নালাগে, গুগল পে' কৰি দিব লাগে। কিজানি পইচা দিয়াহেঁতেন, কিজানি মানুহটো বাচিলেই সেইদিন। তাৰপিছত মই পইচাহে জানো, আজিকালিচোন ছাতি মাৰিবলৈও নহয়, আপোনালোকে জানেই ভালকৈ। তাৰপিছত চেলাইন বেজী দুটামান দি পাপাক অকণমান সুস্থ কৰিলোঁ, গা পা ধুৱাই চাৰিদিন ইয়াত গোটা গতিকে চাৰিদিন থাকিলে। তাৰপিছত মই পুলিচ থানাত গৈ কাগজ এখন দিলোঁগৈ যে পাপা কোনো গাৰ্জেন হ'বলৈ বিচৰা নাই, মোকে চবেই ঠেলিছে, মই এতিয়া ছোৱালীহে ধৰি লওক যে চাব পৰাহেন চালোঁহেঁতেন, মোৰ এতিয়া ইমান অৱস্থা পাতি ভাল নহয়, এতিয়া মইনো কেনেকৈ চাওঁ এনেকৈ বুলি ক'লোঁ। এচাম তথাকথিত শিক্ষিত লোকৰ এনে কাণ্ডত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। যোৰহাটৰ পৰা গৌতম বৰাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।